বৰষুণৰ বতৰ কি খবৰ তোমালোকৰ? তো তোমালোকে ভাবিছা চাগে ঘপককে ক'ত গায়ব গ'ল, ভিডিঅ' চিডিঅ' নাই না? তো ভিডিঅ' আনিবলৈ মানে এইকেইদিন তো গাইছ বৰষুণ যে দিছে পৰিছিলে পিছত এদিন মানে ভিডিঅ' অনা নাই একেবাৰে, মানে সময় পোৱা নাই মানে পথাৰত যিহেতু খেতি, মানে খেতি আজি হৈছে মাহঁতে গৈছিলে পথাৰলৈ, এতিয়া আহিছে ৰাতিপুৱা, মানে সোনকালে গৈছিলে 5:45 গৈছিলে, তো এতিয়া আহি পাইছে আৰু এতিয়া বাজিছে 8:09 বাজি হ'ল আৰু, কেনে ভিডিঅ' আনিব পৰা নাই, পথাৰত গৈছোঁ চাহ দিব লাগে মানে আৰু কিবা কিবি কৰিব লাগে, আৰু আপডেট এটাৰ কাৰণে আজি ভিডিঅ'টো বনাইছোঁ। এখন ধামাকা চিনেমা আহি আছে, কি চিনেমা কি কথা কোনে বনাইছে, তো সকলোখিনি কৈ আছোঁ, লাষ্টলৈকে ভিডিঅ'টো চাই থাকিবা। তো বোলা ষ্টাৰ্ট কৰি দিওঁ। বৰষুণটো লাগে লাগে কৈছিলে, তো বৰষুণটো পূৰা দি দিছে আজি, আৰু নেৰাই হৈ থাকিলে চিপচিপকৈ হ'লেও দি আছে, ৰাতিপুৱা ডাঙৰ বৰষুণ দিছিলে, মানে দিছে ভালেই হৈছে, কাৰণ পথাৰত মানে একেবাৰে পানী নাছিলে, একদম মাটি পূৰা সুখে, বেয়া পেণ্ট পিন্ধি যাবহে লাগে, কিন্তু এতিয়া আপুনি এতিয়া আমাৰ যদি পথাৰলৈ যায় তো তেতিয়া কি হ'ব, লং পেণ্ট জোতা আপুনি চব পিন্ধি যাব পাৰে, মানে বোকাই নাই বুলি ক'ব পাৰে, মাটি টান টান হৈ আছে, তো বৰষুণ তাক দিছে এতিয়া বহুত ভাল কাম কৰিছে, তো মানুহক খেতিটো পথাৰত উঠি যাব লাগে, সেইটো আশা কৰিছোঁ, আমাৰ বাৰু উঠি গ'ল আৰু সকলোৱে যাতে উঠি যায় খেতিটো সোনকালে, তো সেইটো আশা কৰিছোঁ। আৰু ঘৰৰ পিছপিনৰ পৰা আজি ষ্টাৰ্ট কৰিছোঁ, মানে এইজোপা গছৰ তলত, এইজোপা হৈছে আপোনাৰ চেগুন গছ, মানে পাতবোৰ ডাঙৰ ডাঙৰ যে আৰু বৰষুণটো নপৰে এডোখৰটো পালবোৰ, তো সেইটো কাৰণে আজি ভিডিঅ'টো হ'ব। মোৰ লগত আছে মোৰ পাৰ্টনাৰ নহয় মানে, ই প্ৰথম চাগে মোৰ ভিডিঅ'ত দেখিব পাৰে আপোনালোকে, কাৰণ ইয়াৰ ঘৰ ইয়াত নহয়, এই মোৰ বংশ খুৰা পেহী লোৱা হয়, ঠিক আছে, তো ইয়াৰ ঘৰ আছে সৰু পথাৰত, আৰু কাৰ ঘৰ সৰু পথাৰ আপোনালোকে জানে নাই, আচুৰ্য দাদা ঘৰ ওচৰত, একদম ঘৰৰ ওচৰতে একেবাৰে, আৰু আচুৰ্য দাদা বিয়াত কি খালি কৈ দেখো, তাকে মানে আচুৰ্য দাদা ঘৰৰ ওচৰ হয়, তাকে বিয়া খালি এতিয়ালে আচুৰ্য দাদা, হে পূৰা খালে বোলে আচুৰ্য দাদা বিয়াত বোলে আহিবলে, তো এতিয়া কথাখিনি পাতি লওঁ, চিনেমাখন কি চিনেমা ওপৰত বুলিব, নামটো কি আৰু কেনেকুৱা হ'ব চাবলৈ, ঠিক আছে, তো টেলাৰ আপলোড দিম আপোনালোকক, দি আছোঁ সোনকালে টেলাৰটো আপলোড, জাষ্ট কথাখিনি আজি আপোনালোকক মই কৈ দিছোঁ। চিনেমাখনৰ নাম হৈছে ৰং টাং, কি নাম, ৰং টাং, চিনেমাখনৰ নাম হৈছে ৰং টাং, আৰু এইখন চিনেমা আচলতে অসমীয়া চিনেমাও নহয়, বলিউডৰ চিনেমাও নহয়, এইখন হলিউডৰ চিনেমা হয়, ৰং টাংখন আচলতে মানে মানুহ কটা কটি চিনেমা হয়, যদি চোৱা নাই আপোনালোকে ইউটিউবত, ইউটিউবততো আপোনালোকে চিনেমা এখন নাপাব, কিন্তু টেলাৰটো পাব, মানে টেলাৰ এটা এটা পাৰ্ট পাব আপোনালোকে ইউটিউবত মাৰি চাব, ৰং টাং বুলি চিনেমাখন, আৰু এই চিনেমাখন হৈছে হলিউডৰ, আৰু এইখনে বনাম, এইখন মানে আমি অসমীয়াত বনাম, কেনেকুৱা হয় কথা নাজানো আৰু, বনাবলৈ চেষ্টা পূৰা মানে ভালছে বনাবলৈ চেষ্টা কৰিম, তাৰপাছত মানে এইকেইদিনতে শ্বুটিং হ'ব আৰু আৰম্ভ। চিনেমাখন মই বনাম আৰু মোৰ যোনটো টীম, আগতে যোনটো মই বনাওঁ, আগতে আমি যোনবোৰ বনাওঁ, তো সেই গোটেই টীমটোৱে আমি বনাম চিনেমাখন ৰং টাং, আৰু তাৰ কাৰণে মানে চিনেমাখনৰ কাৰণে বহুতকেইটা বস্তু মানে অনলাইনত অৰ্ডাৰ দি থোৱা আছে, তো এইকেইদিনতে আহি পাবহি, কাইলৈ বা পৰহিলৈ পাবহি, তো সেইকেইটা আনিব যাব লাগিব, আৰু চিনেমাখন সোনকালে শ্বুটিংটো আৰম্ভ কৰিব লাগিব, আৰু আপোনালোকলৈ আগবঢ়াব লাগিব, আৰু যিমান মানে হয় ন সিমান ভাল কৰিবলৈ চেষ্টা কৰিম, কাৰণ এনেকুৱা কটাকটি চিনেমা আগতে, কটাকটি চিনেমা এনেকুৱা ডেঞ্জাৰ চিনেমা এতিয়ালৈকে মই অসমীয়া মানে আমাৰ অসমত দেখা নাই, তো ফাৰ্ষ্ট টাইম বনাবলৈ চেষ্টা কৰিম, যিমান হওক ভাল কৰিবলৈ চেষ্টা কৰিম, আপোনালোকে এইখন আগবঢ়াম, তাৰ আপলোড দিম টেলাৰটো মানে আপলোড দিম, আৰু টেলাৰটোত আপোনালোকে পুৰা কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, যে টেলাৰটো চাই আপোনালোকে ক'ব যে চিনেমাখন কেনেকুৱা লাগিছে চাই, তো টেলাৰটো দি আছোঁ এইকেইদিনতে সোনকালে বনাইছে যেতিয়া ৰং টাং, তেতিয়া আমিও বনাব পাৰিম ৰং টাং, তো পুৰা চেষ্টা কৰিম একদম পুৰা ডেঞ্জাৰ্ছ বনাবলৈ পুৰা মানে কি আছে খাতৰাকৈ মিলি গৈছে সিহঁতৰ লগত, আমনি লাগিলে সেইটো কাৰণে মানে কেৱল পথাৰলৈ গুচি আহিলোঁ ঘপককৈ সিহঁতৰ লগতে, এনেই বোলে অকণমান পথাৰলৈ যাওঁ বুলি কৈছে, সেইকাৰণে মই গুচি আহিলোঁ লগতে আমনি দিছে কাৰণে, আৰু পথাৰৰ এক্সিক্স নাজাৰা চক, হাই চাহ কে নাজাৰা আহে না আল্টি, তোৰ বডি জন আব্ৰাহন, জন আব্ৰাহনো পত্তা নাই বেয়া বডি চক গাইছ খাতৰা বডি, ঐ তাত গিৰি গৈছিলো, আৰু এইখনে হৈছে আমাৰ পথাৰখন য'ত নেকি সৰুৰ পৰা দেখি অহা, আৰু ইয়াৰ ভিউ পইণ্টটো চব না গাইছ কি মজা লাগিছে, আৰু এই ভিউটো চাবলৈকে না মনটো বহুত ভাল লাগে, চব এইপিনে চব ভিউ পূৰা মানে সেউজীয়া হ'লগৈ আৰু পথাৰখন, আৰু কেইদিনৰ পিছত আৰু ধুনীয়া লাগিব, আৰু সেউজীয়া লাগিব, এতিয়াতো অকণ পাতলা সেউজীয়া হৈ আছে, আৰু কেইদিনৰ পিছত যেতিয়া সজাল ধৰিব তেতিয়া ডাঠ সেউজীয়া হৈ যাবতো আলটি লাগিব আৰু চব পাৰে, অ' পাইছা